জনতার জনাদেশ বিনম্রতার মানি ললে রাহুল গান্ধীয়ে। অবশেষত মুখ খুলিলে রাহুল গান্ধীয়ে। 3 ডিসেম্বরের পুৱা 8 বজাৰ ভোট গণনা আৰম্ভ হোৱাৰ পাছৰে পৰা কংগ্ৰেছৰ বিপৰ্যয়ৰ ছবিখন স্পষ্ট হৈ পৰিছিল। ইয়াৰ পাছতে বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল, যদিও ৰাহুল গান্ধীৰ প্ৰতিক্ৰিয়া ক'তো দেখা পোৱা নাছিল। অৱশেষত সন্ধিয়া 5:16 এক্সৰ জৰিয়তে তেওঁ নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ 4খনতে জয়লাভ কৰিব বুলি নিশ্চিত হৈ থকা ৰাহুল গান্ধীৰ অংক যে খেলি মেলি আছিল, সেয়া আছিল ভোট গণনাত স্পষ্ট হৈ পৰিছে। আজি ভোট গণনা চলি থকা 4খন ৰাজ্য ক্ৰমে মধ্যপ্ৰদেশ, ৰাজস্থান, তেলেংগানা আৰু ছত্তীশগড়ৰ ভিতৰত। তেলেংগানাত বাকী 3খনতে পৰাজিত হোৱাটো নিশ্চিত হৈ পৰিছে। ইয়াৰে ছত্তীশগড় আৰু ৰাজস্থানত আছিল কংগ্ৰেছৰ চৰকাৰ। ফৰজৰ যাত্ৰাৰ পাছতে অধিক আত্মবিশ্বাসী হৈ পৰা ৰাহুল গান্ধীৰ বাবে এই পৰাজয় নিশ্চয়কৈ হ'ব লক্ষণ নহয়, কিয়নো সন্মুখত আছে লোকসভাৰ নিৰ্বাচন। এক্সত আজি কংগ্ৰেছ নেতাগৰাকীয়ে লিখিছে, মধ্যপ্ৰদেশ, ছত্তীশগড় আৰু ৰাজস্থানৰ জনাদেশক আমি বিনম্ৰতাৰে স্বীকাৰ কৰিছো। বিচাৰধাৰা যুঁজ অব্যাহত থাকিব। ইয়াৰ উপৰি তেওঁ তেলেংগানা প্ৰসংগত লিখিছে, তেলেংগানাৰ জনসাধাৰণক মোৰ বহুত ধন্যবাদ। প্ৰচলিত তেলেংগানা নিৰ্মাণ কৰাৰ প্ৰতিশ্ৰুতি আমি নিশ্চয় পূৰণ কৰিম। তেওঁ সকলো কাৰ্যকৰ্তাকে তেওঁলোকৰ কষ্টৰ সমৰ্থনৰ বাবে সহৃদয়ৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছে।